নমস্কার মৰমৰ বন্ধু বান্ধৱীসকল, আজি এটি নতুন বিষয় লৈ মই পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজিৰ বিষয়টি অতিকৈ গুৰুত্বপূৰ্ণ। আজি আপোনালোকৰ মাজত মই আলোচনা কৰিম সেন্দুৰ আৰু ইয়াৰ বৈজ্ঞানিক মহত্ব। বৰ্তমান সময়ত আমাৰ প্ৰত্যেকৰে পৰিলক্ষিত হয় যে আধুনিকতাৰ নামত এটা চামৰ মহিলাসকলে সেন্দুৰ লোৱা একদম পাদেই দিয়া বুলি ক'ব পাৰি। নহয় জানো, হয়তো তেওঁলোকে সেন্দুৰ কিয় লয় বুজি নাপায়, নাইবা ইয়াৰ কিবা বৈজ্ঞানিক কাৰণ আছে বুলিও হয়তো তেওঁলোকে অনুমান কৰিব পৰা নাই বা নাজানে। সেয়েহে আজি আপোনালোকৰ মাজত মই দাঙি ধৰিবলৈ ওলাইছোঁ সেন্দুৰ আৰু ইয়াৰ বৈজ্ঞানিক মহত্ব। সেন্দুৰ আমি কিয় ল'ব লাগে, সেন্দুৰ নল'লে আমি কি কি সমস্যাৰ সন্মুখীন হ'ব পাৰোঁ, আহকচোন তেন্তে বন্ধু বান্ধৱীসকল জানো ইয়াৰ কাৰণ। বৰ্তমান সময়ত তেওঁলোকে এনেদৰে ভাবিবলৈ লৈছে যে সেন্দুৰ ল'লে যেন নিজকে আদিম যুগলৈ যোৱা বুলি ভাবি লয়। আহকচোন ইয়াৰ বৈজ্ঞানিক কাৰণনো কি আমি জানো। হিন্দু ধৰ্মৰ মতে আমাৰ শৰীৰত 33 প্ৰকাৰৰ দেৱতাই বাস কৰে, পঞ্চভূতৰ দ্বাৰা গঠিত এই শৰীৰত। গ্ৰন্থিসমূহ সূৰ্যগ্ৰন্থি, চন্দ্ৰগ্ৰন্থি, ব্ৰহ্মগ্ৰন্থি, বায়ুগ্ৰন্থি আদি বিভিন্ন নামেৰে নামকৰণ কৰা আছে। আপুনি যেতিয়া অলপ সময় খোজকাঢ়ি ঘৰত আহে আৰু সেই সময়ত আপোনাক ঘৰৰ কোনোবাই কিবা কৈ দিয়ে, আপোনাৰ খং উঠাটো স্বাভাৱিক। ইয়াৰ কাৰণ হৈছে আপোনাৰ মূৰটো ৰ'দত গৰম হৈ গৈছে। মানুহৰ মূৰত সূৰ্যগ্ৰন্থি নামৰ এবিধ গ্ৰন্থি থাকে যিয়ে আমাৰ খং উঠা বা শান্ত থকাটো নিৰ্ণয় কৰে। সূৰ্যগ্ৰন্থি গৰম হ'লে খং উঠে আৰু ঠাণ্ডা থাকিলে মানুহজনো শান্ত হৈ থাকে। যেতিয়া এজনী ছোৱালী বিয়া হৈ এখন নতুন ঘৰলৈ যায়, তেতিয়া তাত তেওঁ বহু সমস্যাৰ সন্মুখীন হ'ব লগা হয়। বহুতে ইটিকিং কৰিব, কামৰ চাপ, লগতে গোটেই ঘৰখন চলাব লগা হয়, দায়িত্ব ল'ব লগা হয়, যাৰ ফলত এজনী সাধাৰণ ছোৱালীৰ মূৰৰ সূৰ্যগ্ৰন্থি গৰম হয় আৰু খং উঠে। সেন্দুৰ বনাবৰ বাবে পাৰা লাগে আৰু এই পাৰা আটাইতকৈ ঠাণ্ডা ধাতু। বৈজ্ঞানিক দৃষ্টিভংগীৰ মতে, বৈজ্ঞানিক দৃষ্টিৰে যদি আমি চাবলৈ যাওঁ, সেন্দুৰ বনাবৰ বাবে আমাক পাৰা লাগে আৰু এই পাৰা আটাইতকৈ হৈছে ঠাণ্ডা ধাতু। যেতিয়া সেন্দুৰ কপালত বা শিৰত লয়, তেতিয়া সূৰ্যগ্ৰন্থি ঠাণ্ডা হৈ থাকে আৰু ছোৱালী এজনীক নতুন ঘৰখনৰ সকলো বাধা অতিক্ৰম কৰাই ধুনীয়াকৈ ঘৰখন চলাই নিয়াত সহায় কৰে। সূৰ্যগ্ৰন্থিৰ উৎপত্তি কপালৰ পৰা মূৰৰ মাজভাগত শেষ হয়। ইয়াৰ পিছত হয়তো বহুতেই মোক প্ৰশ্ন কৰিব পাৰে যে হিন্দু ধৰ্মৰ বাহিৰে আন ধৰ্মৰ মানুহৰ সূৰ্যগ্ৰন্থি নাথাকে নেকি। সূৰ্যগ্ৰন্থি সকলো ধৰ্মৰে থাকে। হিন্দু ধৰ্মৰ সংস্কাৰ হৈছে আটাইতকৈ পুৰণি, সেয়েহে আমি সেইবোৰ জানো। এতিয়া যিবোৰ নতুন নতুন ধৰ্ম ওলাইছে, সিহঁতে আৰু 5000 বছৰ পিছত উপলব্ধি কৰিব। গতিকে বৰ্তমান আপুনি নিজৰ ধৰ্মক লৈ গৌৰৱ কৰক আৰু সেন্দুৰ ল'বলৈ আৰম্ভ কৰক। নিশ্চয় আপোনালোকে ভিডিঅ'টিৰ জৰিয়তে জানিলে সেন্দুৰৰ বৈজ্ঞানিক মহত্বৰ বিষয়ে। যদিহে ভিডিঅ'টি ভাল লাগিল আৰু এনেধৰণৰ নজনা কথা জানিব বিচাৰে, তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টি শ্বেয়াৰ কৰিব আৰু কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ধন্যবাদ।